ছাত্রছাত্রীসকল মই আজি তোমালোকক মাইক্রোসফট এক্সেলৰ প্ৰথম ক্লাছটো শিকাবলৈ লৈছো ইয়াত মই তোমালোকক শিকাম যে মাইক্রোসফট এক্সেল কেনেকৈ খুলিব লাগে আৰু তাত কামবোৰ কেনেকৈ কৰিব লাগে আৰু বিভিন্ন ধৰণৰ তথ্য মই তোমালোকক ইয়াতে শিকাম তেনেহলে আহা আমি ভিডিওটো আৰম্ভ কৰো প্ৰথমতে মই মাইক্রোসফট এক্সেলটো খুলি লৈছো প্ৰথমতে আমি স্টার্ট মেনুত ক্লিক কৰি লব লাগিব তাৰ পিছত ইয়াতে তোমালোকে অল প্ৰগ্ৰামত ক্লিক কৰিবা তাৰ পিছত আমি যাব লাগিব মাইক্রোসফট অফিচ ইয়াতে আমি পাম মাইক্রোসফট এক্সেল ইয়াতে আমি ক্লিক কৰিব লাগিব তাৰ পিছত সোৱা এনেকে তোমালোকে এক্সেলৰ স্ক্ৰিনখন পাই যাবা আন এটা পদ্ধতিত মই তোমালোকক খোলা দেখাই দিছো ইয়াতে সোৱা প্ৰথমে স্টার্টত ক্লিক কৰিলো তাৰ পিছত আমি ক্লিক কৰি ৰানত ইয়াতে কি লিখিম ইয়াতে মই এক্সেল বুলি টাইপ কৰি দিছো এবাৰ মই ইয়াতে ওকে কৰি দিম সোৱা এনেকুৱা ধৰণৰকে আমি এক্সেলৰ শীটটো খুলিব পাৰো ইয়াতে সোৱা এইখিনি হল আমাৰ মেনু বাৰ ইয়াতে আমাৰ যিখন আমি এক্সেলত ডাটাবোৰ লিখিম বা যিখিনি আমি কাম কৰিম সেইখিনি ইয়াতে কৰিব লাগিব এইখন হল তোমাৰ আমাৰ ধৰি লোৱা হল এইখন পেজ ইয়াতে তোমাৰ কি আছে সোৱা এবাৰ এ বি সি এনেকুৱা ধৰণৰকৈ লেখা আছে আৰু ইয়াতে তোমাৰ 1 2 3 4 আছে ঠিক এনেকুৱা ধৰণৰকৈ আমি পঠালৈকে ল'লে এইখিনিক আমি কি বুলি কওঁ কলম আৰু এনেকুৱাকৈ থিয়কে আমি এক্সেলত এইখিনিক ৰ' বুলি কওঁ এইবিলাক হ'ল একোটা একোটা চেল প্ৰত্যেকটো এক্সেলৰ এটা এটা ভাগক আমি চেল বুলি কওঁ এইটো চোৱা এইটো হ'ল ফাংচন ফৰ্ম মানে ইয়াতে ফৰ্মুলা বক্সত আমি ফৰ্মুলাবোৰ লিখিব লাগে এইটো হ'ল নেম বক্স নেম বক্সৰ সহায়ত আমি কি কৰিব এক্সেলৰ বিভিন্ন ধৰণৰ চেলত যাব পাৰোঁ ধৰি লোৱা হ'ল মই তোমালোকক এটা চেল দেখাই দিছোঁ এ 500 এ 500 লিখি তোমালোকে কি কৰিবা ইয়াতে এণ্টাৰ কৰি দিবা এইটো চোৱা এ নম্বৰৰ 500ত ই আহি গ'ল আকৌ মই আগলৈ ঘূৰি যাম এইটো চোৱা সি আৰু আগৰ অৱস্থাত ঘূৰি আহিলে এইবাৰ চোৱা এক্সেলত আমি মই তোমালোকক প্ৰথমতে দেখাওঁ যে আমাৰ ৰ' কিমান আছে কলম কিমান আছে ইয়াতে তোমালোকে কীবোৰ্ডত কি কৰিবা কণ্ট্ৰল ডাউনটো মাৰিবা কণ্ট্ৰল ডাউন কাৰ্চৰটো মাৰিলে তোমালোকে দেখা পাবা যে তোমাৰ ছিটখনৰ তলফালে কিমান আছে কণ্ট্ৰল ডাউন কাৰ্চৰটো মাৰি দিয়া ইয়াতে চোৱা ইমান নম্বৰৰ ৰ' আমাৰ ইয়াতে আছে 1048576 নম্বৰ অফ ৰ' আমাৰ ইয়াতে আছে আকৌ তুমি কণ্ট্ৰল ওপৰটো মাৰি দিবা আপ কাৰ্চৰ মাৰি দিবা তেতিয়াহ'লে আকৌ ওপৰলৈ গুচি যাব ঠিক এনেকুৱা ধৰণৰকে আমি ইয়াতে লাষ্ট কলমো চাব পাৰোঁ কণ্ট্ৰল ৰাইট মাৰা ৰাইট কাৰ্চৰটো প্ৰেছ কৰি দিয়া দিলে তোমালোকে এইফালে দেখা পাবা শেষৰ ফালে ছিটখন দেখা পাবা আৰু ঠিক তোমালোকে কণ্ট্ৰল লেফ্ট কৰি দিবা আৰু আগৰ জেগাত আহি যাব এতিয়া চোৱা এক্সেলতনো কি কি কাম কৰিব পাৰি আৰু কেনেকৈ ধৰণৰকে এক্সেলত কামবোৰ সহজে সমাধান কৰিব পাৰি সেইটো মই তোমালোকক দেখাওঁ আমি জানো যে এক্সেলত মেইনলি আমাৰ কি হয় আমি এক্সেলত কেলকুলেশ্যনবোৰ কৰোঁ মানে আমি এক্সেলটোত অতি সহজে হিচাপবোৰ কৰিব পাৰোঁ চোৱা ইয়াতে মই তোমালোকক কিছুমান সৰু সুৰা বস্তু দেখাই দিছোঁ চোৱা ইয়াতে মই লিখি দিছোঁ মই ছানডে বুলি লিখিছোঁ এতিয়া চোৱা এক্সেলত অতি সহজে বাকীবোৰ নিজে নিজে আহি যায় ইয়াতে মই ছানডে লিখি ইয়াতে ক্লিক কৰি দিছোঁ এতিয়া চোৱা ইয়াতে মই টানি দি দিম চোৱা ছানডে মানডে সেই আটাইবোৰ বস্তু আহি গৈছে এইবাৰ চোৱা মই ইয়াতে জানুৱাৰী লিখি দিছোঁ এতিয়া চোৱা মই কলম হিচাপে ইয়াক ড্ৰেগ কৰি দি দিম সি নিজে নিজে গোটেইখিনি বস্তু লৈ ল'ব চোৱা জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল সি আটাইখিনি লৈ লৈছে এইবাৰ মই ইয়াতে কিমান লিখিছোঁ 10 চোৱা আটাইকেইটা সি 10 লৈ লৈছে এইবাৰ মই কি লিখিম ইয়াতে 10 লিখিছোঁ আৰু তলত 20 লিখিছোঁ আমাৰ ডিফাৰেঞ্চ কিমান আছে 10ৰ এইবাৰ চাবা তোমালোকে বোৰ্ড দুয়োটা ছিলেক্ট কৰা তাৰপিছত ইয়াতে ধৰি টানি দিয়া এতিয়া চোৱা সি 10-10ৰ ডিফাৰেঞ্চত আটাইখিনি মোক শ্ব' কৰি দিছে এইবাৰ চোৱা মই ইয়াতে লিখিছোঁ 10 তাৰপিছত লিখিছোঁ 15 তাৰমানে এইবাৰ মোক কিমান ডিফাৰেঞ্চ 5ৰ ডিফাৰেঞ্চ চোৱা এইবাৰ সি আটাইকেইটা 10, 15, 20, 25 সেনেকুৱা ধৰণৰকে সি দেখাই দিছে তাৰমানে এক্সেলত তোমাৰ কি হয় আমি এটা বা দুটা কিবা দেখাই দিলে সি বাকীখিনি নিজে নিজে লৈ লয় এতিয়া চোৱা মই তোমালোকক এটা সৰু কেলকুলেশ্যন দেখাই দিছোঁ ইয়াতে চোৱা
মই 100 দিছো আর ইয়াতে মই 200 দিছো এবাৰ মই এই দুটা যোগ কৰিম তাৰ বাবে মই ইয়াতে ফৰ্মুলা লিখিব লাগিব ইকুৱেল টু দিয়া এক্সেলত যিকোনো ফৰ্মুলা লিখিবলে তোমালোকে ইকুৱেল টু দিবই লাগিব সাম দিয়া তাৰছত ব্ৰেকেট দিয়া এবাৰ এই দুটা একেলগে সিলেক্ট কৰি তোমালোকে এন্টাৰ কৰি দিয়া ইয়াতে সোৱা এইটো আহি গৈছে ছাত্ৰটি অকল এক্সেলত তোমালোকে সাবা যে আমি সদায় সেলবৰ কাউন্টিং কৰিব লাগে যেনেকুৱা ধৰা ইয়াতে মই 200 লিখি দিছো আৰু ইয়াতে মই 300 লিখি দিছো এতিয়া সোৱা যেতিয়া মই কেলকুলেচন কৰিম ইয়াতে সেল নাম্বাৰবোৰ আহি যাব এইটো সোৱা মই ইয়াতে সাম কৰিলো ব্ৰেকেট দিলো এইবাৰ সোৱা এইটো 200 200 টো কিমানত আছে এফ এফ নাম্বাৰ তোমাৰ সেলত আছে তো F4 কিমানত আছে সাইড আছে তো ইয়াতে তুমি ক্লিক কৰি দিয়া সোৱা F4 কি দেখাই দিব এবাৰ ইষ্টু কৰিবা ইষ্টু কৰি নেক্সট টো তোমাৰ কিমান আছে 300 300 টো কিমান আছে F4 এ তোমাৰ কিমানত আছে হি 5 আছে ইয়াতে সোৱা F5 ঠিক এনেকুৱা ধৰণৰকে তোমালোকক শো কৰি দিব এই ফৰ্মুলাটো তোমালোকে সাবলৈ হলে ইয়াতে ক্লিক কৰি দিবা সোৱা ফৰ্মুলা বক্সত হি ফৰ্মুলাটো তোমালোকক দেখাই দিছে ইয়াতে সোৱা এইবোৰ কালার হয় বোল্ড ডিটেইলিং আন্ডারলাইন জিবোৰ আমি মোটামুটি মাইক্রোসফট ওয়ার্ডত পাইছিলু ইয়াতে তোমাৰ কি কৰিব পাৰি আখৰ সাইজটো চেঞ্জ কৰিব পাৰি তোমাৰ কিমান কিমান আমাক ডাঙৰ আখৰ লাগে আমি হে আটাইব লব পাৰো ইয়াতে ফন ষ্টাইলটো লব পাৰি ঠিক এনেকুৱা ধৰণৰকে আমি এক্সেলত বিভিন্ন ধৰণৰ কাম কৰিব পাৰো ইয়াতে তোমাৰ সাম এভারেজ ম্যাক্সিমাম মিনিমাম তাৰ পিছত তোমালোকে ইয়াতে কি কৰিব পাৰে মার্কশিট বনাব পাৰিবা পৰৱৰ্তী ভিডিঅত মই তোমালোকক সেইবোৰ দেখাম ইয়াতে সোৱা এক্সেলত কি হয় ইয়াতে তিনিখন তিনিখন পেজ একেলগে আহি যায় তার মানে আমি একেলগে এবাৰ সেভ কৰিলে ইয়াতে তিনিখন পেজ আমাৰ সেভ হৈ যায় তাৰ পিছত ইয়াতে কি আছে ইনসার্ট ওয়ার্কশিট তার মানে আমাক যদি আৰু ইয়াতে পেজ লাগে আমি ইয়াতে ক্লিক কৰি দিলে হি আকৌ এখন নতুন পেজ আহি যাব আৰু যদি না লাগে তেতিয়া হলে আমি ইয়াতে রাইট ক্লিক কৰি ডিলিট ক্লিক কৰি দিম ডিলিটত দিলে ওয়ার্কশিটখন গুচি যাব ইয়াতে আমি কি কৰিব পাৰো ইয়াতে আমি নাম দি থৈ দিব পাৰো তাৰমানে আমি যি যি কাম কৰোঁ তাৰে আমি ইয়াতে নাম দি থৈ দিব পাৰো এতিয়া নামটো কেনেকৈ দিম মই তোমাক দেখাই দিছোঁ ইয়াতে ৰাইট ক্লিক কৰিবা কৰি ইয়াতে ৰিনেম দিবা এতিয়া এই শীটখন কি হ'ল শীট এইখন ধৰি লোৱা হ'ল মই ইয়াতে সাম বুলি লিখি দিছোঁ তাৰমানে মই ইয়াতে যোগ কৰিছিলোঁ সেইখনে এই শীটখনৰ নাম মই সাম দি দিছোঁ ঠিক তেনেকুৱা ধৰণৰকে তোমালোকে ইয়াতে যি যি কৰিবা তাৰে নাম দি থৈ দিব পাৰিবা তেনে ছাত্ৰ-ছাত্ৰীসকল এক্সেলৰ এইখিনি বেসিক তোমালোকক মই শিকালো পৰৱৰ্তী ভিডিঅ'ত মই আৰু নতুন নতুন তথ্য লৈ তোমালোকৰ মাজত আহিম তোমালোকে যদি এইখিনিত কিবা বুজি নোপোৱা আছে মোলৈ কমেণ্ট কৰিবা আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিবা বেল আইকনত ক্লিক কৰি অল বুটামটো ক্লিক কৰি দিবা তেতিয়াহ'লে তোমালোকে আমাৰ নটিফিকেশ্যনবোৰ পাই থাকিবা তেনেহ'লে আজিলৈ ইয়াতে এৰিছোঁ থেংক ইউ